প্ল্যানিং আছে নেকি? ইয়েস। কি খাবা? এয়া আমার চাহ আহি গেল। প্রথম আরম্ভণি আজি চাহেরে করা হোক। লাল চাহ একাপ আবেলি সময় খোৱাৰ আমেজে বেলেগ। বাজেটটো কম আছিলে, ভাতটো খাম যে চাহৰ লগত কিবা এটা দি দিলে বাজেটটো আৰু কমি যাব। ষ্টুডেণ্ট লাইফ, উপায় নাই। ডিব্ৰুগড়ৰ পৰা ডিব্ৰুগড় টাউনৰ পৰা বেছি দূৰ নহয় ন? ইউনিভাৰ্চিটি ওচৰতে। নিজান পৰিৱেশ, কোনো হুলস্থুল নাই, অৰ্ডাৰটো দি আছো। মেফ্লাৱাৰৰ এটা ফেমাছ ডিছ হৈছে পৰ্ক বইল উইথ বেম্বো শ্বুট। এইটো যদি আপুনি টোপোলা ভাতৰ লগত খায় তাৰ টেষ্টটো বহুত বেলেগ হৈ যায়। আজি আমি সেইটোকে ট্ৰাই কৰি চাব আহিলোঁ। বহুতৰ মুখত শুনিছোঁ এইটো কথা ভাল বুলি, ভাবিলোঁ আজি নিজেই ট্ৰাই কৰি চাওঁ। ৰ'দটো বেছি কাৰণে আজি বেছি গৰম পৰিছে। টোপোলা ভাত অৰ্ডাৰ দিয়া হৈ গ'ল, এতিয়া আহি পেলাই আমি ৱেইট কৰি আছোঁ। তাৰ মাজতে আমি আপোনালোকক অলপ দেখাই দিম ৰিজৰ্টখন, চাফ অলপ উঠি কেনে এক্সপ্ল'ৰ কৰি দিওঁ। আমাৰ চাই আছে পিঅ'ৰ্ছখিনিৰ কাৰণে ইমানটোতো আমি কৰিব পাৰোঁ ন? ব'লক ৰিজৰ্টখনৰ এটা ভুমুকি মাৰোঁ। কিমান যে ধুনীয়া হয় এইখন, সকলোফালে এটা এটা ৰুম আছে। এইটো হৈছে টোপোলা ভাত আৰু এইটো হৈছে পৰ্ক বইল উইথ বেম্বো শ্বুট। এতিয়া ইয়াক চাৰ্ভ কৰিম।
Tupula bhaat. Yeah, it's a boiled GAHORI. Budget to come here, but I already showed her going on very low. After all, get also video city was shared very well. The Yavi, Beauty Bravino Babi, or a several of the proper family. Whatever. Yes. বহুত দিনৰ পৰা মন আছিলে আহিবলে লকডাউনৰ আগতে এবাৰ আহা লকডাউনটো দি দিলে এতিয়া আকৌ ইয়া সার্ভ কৰা হৈ গ'ল এতিয়া বস খাব লাগে Guys, server ratings level la boy wo 6 star 7 star 8 star 9 star 10 star 0 star eru koribo 0 nidibo aru thik ase ami kwa to arambho koilu na hole tar bisor ebar dekha hobo gote kore dekhu tar bisor aru ami kotha bati maru বহুত ধুনিয়া হৈছে খাবলে আপোনালোক ট্রাই কৰিব ইয়াত আহিলু ভাল লাগিলে এটা সুন্দর আবেলি পেট ভৰাই খালো এতিয়া আৰু যাওঁগে আপোনালোকক এটা ইয়াৰ ভিউ দেখাম যোৱাৰ আগে আগে আশা কৰো আপোনালোক সকলোৰে চাই ভাল লাগিব আজি বৰ ৰদ দিছে দেই গৰমৰ কাৰণে ৰব পৰা নাই যাও আৰু ন লাহে লাহে আকৌ আহিম সময় পালে যেতিয়া আমাৰ বাজেট মিলিব এবাৰ হৰকে খাম হৰকে ভিডিঅ' কৰিম